হেল্ল' ফ্ৰেণ্ড আকৌ কৰোঁ আপোনালোক সকলো ভালে আছে আজি আমি ইউটিউবৰ ওপৰত অলপ ডিছকাছ কৰিব ওলাইছোঁ ইউটিউবৰ পাঁচটা ট্ৰিক্স এণ্ড ট্ৰিক্সৰ ওপৰত আজি আমি আলোচনা কৰিম আৰু এই পাঁচটা ট্ৰিক্স এণ্ড ট্ৰিক্স আপোনালোকৰ খুবেই হেল্পফুল ট্ৰিক্স এণ্ড ট্ৰিক্স হ'ব আৰু এইকেইটা আপোনালোকে ট্ৰিক্স চোৱাৰ পিছত ধৰক আপুনিও ইউটিউবৰ এক্সপাৰ্ট হৈ যাব পাৰিব হেল্ল' ফ্ৰেণ্ড মোৰ নাম দীপাংকৰ আৰু আপোনালোকে চাই চাই দীপাংকৰ দাস ইউটিউব চেনেল আৰু এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মোৰ টিপটো হ'ল ইউটিউব বেকগ্ৰাউণ্ডৰ ওপৰত তেতিয়া ধৰক আপুনি কিবা এটা ভিডিঅ' চাই আছে বা আপুনি ভাবিছে যে সেই ভিডিঅ'টো ধৰক মই অডিঅ'টো শুনি পেলাই ধৰক মই বেলেগ কাম মোবাইলত কৰিব বিচাৰে তো তেনেকুৱা কৰিব লাগিলে ধৰক আপুনি কৰিবলৈ নালাগে কাৰণ আপুনি যেতিয়া ইউটিউবৰ পৰা যেতিয়া আপুনি একজিট কৰি দিব দিয়াৰ লগে লগে আপোনাৰ অডিঅ' ভিডিঅ' দুইটা আপোনাৰ ক্ল'জ হৈ যায় আহক আমি মোবাইল স্ক্ৰীণত যাওঁ যাই পেলাই ধৰক আমি কেনেকৈ ধৰক ইয়াৰ ওপৰত কেনেকুৱা আমি দুইটা এপ্লিকেশ্যন একেলগে চলাই পেলাই আমি কাম কৰিব পাৰিম তো তাৰ ওপৰত আমি আজি ডিছকাশ্যন কৰোঁ ইউটিউব খুলি পেলাই ধৰক মই ভিডিঅ' এটা ৰাণ কৰিলোঁ ভিডিঅ'টো ৰান কৰাৰ লগে লগে চাওক এই ভিডিঅ'টো অন হ'ব ধৰিলে ধৰি মই এই ভিডিঅ'টোক যদি মই যদি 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 বা ইউটিউবৰ স্ক্ৰীণখন যদি মিম মাইজ কৰি দিওঁ ত' মিনিমাইজ কৰি দিয়াৰ লগে লগে কি হ'ব আপুনি অলৰেডি কি কৰিব তাৰ চাউণ্ডটো বা ভিডিঅ'টো আপোনাৰ অট'মেটিকেলি একজিট হৈ যাব মানে আপুনি শুনিবলৈ নোৱাৰে তো এনেকুৱা এটা জেগাত আপুনি কি কৰিব লাগিব ৰিচেণ্ট বটনটো আপুনি ক্লিক কৰক ক্লিক কৰাৰ লগে লগে ধৰক এনেকুৱা এটা আপোনাৰ ইণ্টাৰফেচ আহিব ইণ্টাৰফেচ অহাৰ লগে লগে চাওক ওপৰৰ পিনে আপোনাৰ চাওক স্ক্ৰীপ স্ক্ৰীণ বুলি দিয়া আছে স্প্লিট স্ক্ৰীণত যেতিয়া আপুনি এবাৰ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপুনি ধৰক যিটো আপোনাৰ ইউটিউবৰ যিটো মেনু আছিল নিপে আপুনি ওপৰত হ'ল কৰি দিয়ক যেতিয়া আপুনি ওপৰত হ'ল্ড কৰি দিব দিয়াৰ লগে লগে ধৰক এগেইন আপুনি প্লে কৰক ইয়াতে চাওক আপোনাৰ দুখন স্ক্ৰীণ শ্ব' কৰিব তো আপোনাৰ ওপৰৰ স্ক্ৰীণত অলৰেডি কি হৈছে ভিডিঅ'টো চলি আছে এতিয়া আপুনি একো কৰিব নালাগে অকল জাষ্ট আপুনি ইয়াতে কি কৰিব মিনিমাইজ বটনটো ক্লিক কৰি দিয়ক আৰু আপুনি ভলিউম বটনটো বঢ়াই দি মই দেখুৱাই দিম ইয়াতে চাওক আপোনাৰ অলৰেডি বেকগ্ৰাউণ্ডত মোৰ কি হৈছে ভিডিঅ'টো অলৰেডি ষ্টাৰ্ট হৈ গৈছে এনেকুৱা এটা চিটুৱেশ্যনত ধৰক আপোনাৰ তেওঁ মেছেজটো ৰিড কৰিছেনে নাই যদি চাব লগা হয় তেতিয়া ধৰক আপুনি ধৰক নৰ্মেলি গাহক মই ইয়াতে মোবাইল স্ক্ৰীণত মৰম ইয়াতে আপুনি ধৰক দেখিলে যে মই অলৰেড কি কৰিছোঁ মোবাইলত অলৰেডি মই বেলেগ মেনুটো অলৰেড মই কাম কৰি আছোঁ বা বেলেগ মেনুটো অলৰেডি মই চাব পাৰোঁ মোবাইলত আৰু অলৰেডি মোৰ যিটো অডিঅ' আছে অডিঅ'টো অলৰেডি বেকগ্ৰাউণ্ডত বুজি আছে এগেইন যদি ধৰক আপুনি যদি ধৰক কি কৰিব এগেইন ওপৰত যদি আপুনি এবাৰ ক্লিক কৰি দিয়াৰ লগে লগে একেইন আপোনাৰ সেই মেনুখন আহি যাব অহাৰ পিছতে ধৰক আপুনি ভিডিঅ'টো আকৌ এগেইন চাবলৈ পাৰে এইটো খুবেই ভাল ফিচাৰ্চ আপোনালোকে ধৰক যদি বেচিকেলি ইউটিউব ইউজ কৰে তো ইউটিউব ইউজ কৰি বেলেগ কাম যদি কৰিব বিচাৰে এনেকুৱা আপোনালোকে কৰিব পাৰে এই টিক্সটো আপোনালোকে ইউজ কৰি চাব খুবেই হেল্পফুল হয় দুই নম্বৰ টিক্সটো হ'ল আপোনাৰ ইউটিউবৰ ওপৰতে ইউটিউবত যদি আপুনি যদি কিবা এটা ভিডিঅ' আপুনি চাই আছে সেই ভিডিঅ'টোক যদি আপুনি বেকৱাৰ্ড বা ফৰৱাৰ্ড যদি কৰিব লগা হয় টেন ছেকেণ্ডৰ মূৰে মূৰে বেকৱাৰ্ড বা ফৰৱাৰ্ড হয় যদি এই ছেকেণ্ডক যদি আপুনি বঢ়োৱা কোমোৰা কৰিব বিচাৰে তো এইটো আপুনি কৰিব পাৰে ত' ইউটিউবত আহক এই বস্তুটো আপুনি ধৰক কেনেকৈ কৰে তো আমি চাওঁ আহক আমি মোবাইল স্ক্ৰীণত যাই পেলাই এইটো বস্তু চাই লওঁ প্ৰথমতে আহক আমি ধৰক ভিডিঅ' এটা প্ৰথমতে অন কৰি ল'লোঁ ভিডিঅ'টো অন কৰাৰ লগে লগে ধৰক মই যদি ইয়াতে যদি ডবল টাছ যদি কৰোঁ আগৰ পিনে তেতিয়াহ'লে মোৰ দছ ছেকেণ্ডৰ কাৰণে অলৰেডি কি হৈছে ভিডিঅ'টো ফৰৱাৰ্ড হ'ব তো এই বস্তুখিনিক যদি আমি দছ ছেকেণ্ডৰ জেগাত যদি থাৰ্টি ছেকেণ্ড বা ফৰ্টি ছেকেণ্ডো যদি বনাব লগা হয় আমি কেনেকৈ বনাব পাৰিম তো তাৰ কাৰণে প্ৰথমতে আহক মই ভিডিঅ'টো প'ষ্ট কৰি ল'লোঁ বেক কৰি ল'লোঁ আপোনালোকৰ ইউটিউবৰ মেইন মেনুখনত আপোনালোকে যাব লাগিব প্ৰথমতে আপোনালোকৰ ইউটিউবৰ মেইন মেনুখনত আমি আহি ল'লোঁ তো আহাৰ পিছতে আমি ধৰক ইয়াতে আপোনাৰ যিটো লগ' থাকিব বা যিটো আইডিডাতে আপোনাৰ লগ ইন কৰা থাকিব তাতে আপুনি এবাৰ ক্লিক কৰক তাতে ক্লিক কৰাৰ পিছতে আপোনাৰ ধৰক ছেটিংছত গ'ল ছেটিংছত যোৱাৰ পিছত আপোনাৰ জেনেৰেল বিল্ডিং অপশ্যনছ থাকিব জেনেৰেলত যোৱাৰ লগে লগে ধৰক ইয়াতে আপোনাৰ অপচনছ থাকিব তলৰ পিনে আপোনালোকে লৈ আহক ইয়াতে চাওক দিয়া আছে ডবল টেপ টু চেক ত' ইয়াতে যেতিয়া আপুনি এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাগে ফাইভ মিনিট ছৰি ফাইভ ছেকেণ্ড টেন ছেকেণ্ড ফিফটিন চেকেণ্ড টুৱেণ্টি ছেকেণ্ড থাৰ্টি ছেকেণ্ড ছিক্সট ছেকেণ্ড এনেকুৱা কৰি আপোনাৰ জাষ্ট অপচনছ দিয়ে আছে আপোনাক যিটো অপচনছ লাগে আপুনি চিলেক্ট কৰি লওক ত' চিলেক্ট কৰাৰ লগে লগে চাওক মই ইয়াতে থাৰ্টি ছেকেণ্ডলৈ মই দি দিলোঁ দি পেলাই এগেইন আমি বেক কৰি গ'লোঁ বেক কৰি যাই পেলাই ধৰক আমি ভিডিঅ' এটা অনলোঁ ভিডিঅ'টো অনাৰ লগে লগে মই ইয়াতে টেপ কৰিলোঁ চাওক মোৰ ইয়াতে থাৰ্টি ছেকেণ্ড আপোনালোকৰ ইয়াতে শ্ব' হৈ গৈছে এগেইন চাওক মই এেইন ধৰক ইয়াতে দি দিছোঁ ধৰক থাৰ্টি ছেকেণ্ড থাৰ্টি ছেকেণ্ড কৰি ধৰক কি হ'ব আপোনাৰ ভিডিঅ'টোত আপোনাৰ মুভ হ'ব তো এনেকুৱা ধৰক আপোনালোকে এইটো আপুনি ফিচাৰ্ছ ইউজ কৰি চাব পাৰে এইটো খুবেই হেল্পফুল হয় যদি আপুনি বেছি দীঘল ভিডিঅ' চাই আৰু যদি ধৰক আপুনি বেছি টাচ কৰি থাকিব লাগে টেন ছেকেণ্ড টেন ছেকেণ্ডকৈ যোৱাতকৈ বেটাৰ ধৰক আপুনি থাৰ্টি ফৰ্টি ছিক্সটি যেনেকুৱা কৈ থাকে আপোনাৰ হিচাপত লাগে ত' সেইমতে ধৰক আপুনি এইটো বঢ়াই পেলাই ল'ব পাৰে এইটো খুবেই ভাল ফিচাৰ্চ আপোনালোকে ইউজ কৰি চাব পাৰে খুবেই হেল্পফুল হ'ব নাম্বাৰ থ্ৰী টিক্সটো হ'ল ইউটিউবৰ ওপৰতে এইটো হৈ গ'ল আপোনাৰ ইউটিউব ৱাটচ ধৰক আপুনি দিনটোত ধৰক বা কিমান আপুনি ইউটিউব চালে বা আপুনি সপ্তাহটোত কিমান চালে বা দুদিন বা তিনিদিনৰ মূৰত আপুনি ধৰক কিমান ইউটিউব চালে তাৰ গোটেই হিষ্ট্ৰী যদি আপোনাক লগা হয় তো আপুনি ইউটিউব ৱাচ কৰি পেলাই চাব পাৰে আহক আমি মোবাইল স্ক্ৰীণত যাই পেলাই গোটেইখিনি ডিটেইলছত চাওঁ প্ৰথমতে ধৰক আপুনি ধৰক ইউটিউব অন কৰি ল'লে ইউটিউব অন কৰাৰ পিছতে আপোনাৰ যিটো প্ৰফাইলত আপোনাৰ লগ ইন আছে আপুনি সেই প্ৰফাইলটোত ক্লিক কৰক প্ৰফাইলটোত ক্লিক কৰাৰ লগে লগে ধৰক আপোনাৰ ইয়াতে এটা অপশ্যন আছে টাইম ৱাটচ ত' টাইম ৱাটচত আপুনি এবাৰ যেতিয়া ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে হিষ্ট্ৰীটো ওলাই যাব ইয়াতে চাওক আপোনাৰ ট'টেলি ওৱান উইকৰ আপোনাৰ ডাটা দিয়া আছে ধৰক মই মানডে ধৰক মই একো ব্ৰাউজিং কৰা নাই বা একো মই ধৰক ইউটিউবত চোৱা নাই তো এইটো আপোনাৰ নীল হৈ আছে যেনেকৈ ধৰক মই টিউজডে ধৰক মই চাইছিলোঁ তো যিটো পাৰ্চেণ্ট মই চাইছোঁ ধৰক তাতে ইয়াতে শ্ব' হৈছে তো এনেকুৱাকৈ ধৰক আপোনালোকে গোটেই হিষ্ট্ৰিটো আপোনালোকে চাব পাৰে যে আপুনি ওৱান উইকৰ ভিতৰত ধৰক আপুনি কিমান ডাটা আপুনি ইউটিলাইজ কৰিলে ইউটিউবৰ ওপৰত বা আপুনি কিমান টাইম আপুনি ইউটিউব চালে তো ইয়াতে আপোনাৰ গোটেই হিষ্ট্ৰীটো চাব পৰা যায় এইটো খুবেই ভাল এটা ট্ৰিক্স হয় আপোনালোকে ইউজ কৰি চাব পাৰে খুবেই হেল্পফুল হ'ব নাম্বাৰ ফাইভ অপচনটো হ'ল আপোনাৰ ইউটিউব ৱাচলিষ্ট তো ইয়াতে ধৰক কি হৈছে যেতিয়া আপুনি ইউটিউবটো যেতিয়া অন কৰিব ধৰক বহুত আপোনাৰ ভিডিঅ' অট'মেটিকেলি চাজেচন বা ৱাচলিষ্টত আপোনাৰ আহি যায় বাট কেতিয়াবা এনেকুৱা হৈ যায় ধৰক আপুনি যিটো ভিডিঅ' ধৰক চাবলৈ নিবিচাৰে বা ধৰক যিটো ধৰক চেনেলৰ আপুনি ভিডিঅ' চাবলৈ নিবিচাৰে সেইটো বাৰে বাৰে আপোনাৰ কি কৰিব ৱাছলিষ্টত যদি শ্ব' হয় তাক আপুনি পাৰ্মানেণ্টলি কেনেকৈ ডিজেবুল কৰিব আহক আমি মোবাইল স্ক্ৰীণত যাই পেলাই সেইটো চাই লওঁ প্ৰথমতে ধৰক মই ইউটিউবটো খুলি ল'লোঁ ইউটিউবটো খোলাৰ লগে লগে ধৰক মোক এনেকুৱা কৰি ধৰক মোৰ কি হৈছে আপোনাৰ ৱাটচলাষ্টত মোৰ অলৰেডি ভিডিঅ'বিলাক শ্ব' হৈ আছে এতিয়া ধৰক মই পাৰ্টিকুলাৰ ধৰক কোনোবা এটা ভিডিঅ' ধৰক মই চাবলৈ নিবিচাৰোঁ বা ধৰক মই এই ভিডিঅ'টো ধৰক মই চাবলৈ বিচৰা নাই বা এই চেনেলটো ধৰক মোক ভিডিঅ' নালাগে তেতিয়া সেই ভিডিঅ'টোৰ তলত ধৰক আপোনাৰ থ্ৰী ডটত আপুনি এবাৰ ক্লিক কৰিব যেতিয়া আপুনি থ্ৰী ডটত যেতিয়া ক্লিক কৰিব ইয়াতে আপোনাৰ চাওক নট ইণ্টাৰেষ্টেড বুলি এটা অপচনছ দিয়া আছে যেতিয়া আপুনি নট ইণ্টাৰেষ্টেড কৰি দিব দিয়াৰ লগে লগে আপোনাৰ সেই ৱাটচ লিষ্টৰ পৰা কি কৰিব সেই ভিডিঅ'টো আপোনাৰ ৰিমোভ হৈ যাব আৰু তাৰপিছত আপুনি ধৰক তেনেকুৱা আৰু ভিডিঅ' আৰু দেখা নাপায় তো এইটো খুবেই ভাল এটা ট্ৰিক্স হয় ইউটিউবৰ আপোনালোকে ইউজ কৰি চাব এইটো আপোনাৰ খুবেই হেল্পফুল হয় আৰু আপোনালোকে এইটো ইউজ কৰি পেলাই খুবেই ভাল পাব এই টিপছ এণ্ড ট্ৰিক্সকেইটা কেনেকুৱা লাগিছে আপোনালোকে মোক ডেফিনেটলি কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব